মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ দীৰ্ঘ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ আৰু এই মহাবাহুখন বৰ্তমান অস্বাভাৱিক ৰূপত শুকাই গৈছে তাৰ বাবে চিন্তাত পৰিছে উদ্বিগ্ন পৰিছে বিভিন্নজন নদী কাষৰীয়া ৰাইজে বিশেষকৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে তাৰ সমান্তৰালভাৱে এই জলপথৰ যি মাজুলী আৰু নিমাতি সংযোগী যি ফেৰী সেৱা যাত্ৰীবাহী হওক বা সামগ্ৰিক সেৱা যি ফেৰী সেৱা এই ফেৰী সেৱা সঘনাই লাগি ধৰা পৰিলক্ষিত হৈছে অস্বাভাৱিকভাৱে শুকাই পৰিছে পৰাং হৈ পৰিছে সমগ্ৰ ব্ৰহ্মপুত্ৰখন যি ব্ৰহ্মপুত্ৰত বৰ্তমান ফেৰী চলাচলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে মই বৰ্তমান কমলাবাৰী পাৰঘাটত উপস্থিত আছোঁ আৰু কমলাবাৰী পাৰঘাটৰ যি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী মণি শইকীয়াৰ লগত পোনপটীয়াকৈ কথা পাতিম আচলতে অস্বাভাৱিক ৰূপত শুকাই পৰিছে ব্ৰহ্মপুত্ৰখন আৰু সকলোৱে উদ্বিগ্নতা প্ৰকাশ কৰিছে হয়তো এনে তৰাং ৰূপ আগতে কেতিয়াও প্ৰত্যক্ষ কৰা নাই হয় নিশ্চয়কৈ আমাৰ অন্য কেইবছৰৰ তুলনাত এইবছৰ ব্ৰহ্মপুত্ৰ নদীত যথেষ্ট পানী কমি যোৱা আমাৰ পৰিলক্ষিত হৈছে আৰু বৰ্তমান সময়টো খৰাং সময় এইটো সময়ত পানী সৰ্বসাধাৰণতে কমে যদিও আমাৰ অন্য কেইবছৰৰ তুলনাত এইবাৰ পানীটো যথেষ্ট পৰিমাণে হ্ৰাস পোৱা আমাৰ দেখা পোৱা গৈছে আৰু যাৰ ফলত আমাৰ কমলাবাৰী খুঁটিৰ ফালে প্ৰয়োজনীয় নাওজাহাজ চলোৱা প্ৰয়োজনীয় পানীটোতকৈ কমি গৈছে আৰু সঘনাই আমাৰ নাওজাহাজ লাগি ধোৱাও বা বালি চট ওলোৱা আমি অনুভৱ কৰিছোঁ আৰু আমি আশা কৰোঁ এই যিখিনি পৰিস্থিতি হৈছে এই পৰিস্থিতিৰ ওপৰত চৰকাৰেও কিবা চিন্তা চৰ্চা কৰিব চাগে মই সেইখিনিলৈ নাযাওঁ আৰু সেইখিনি চৰকাৰৰ বিষয়ে আৰু চৰকাৰে চিন্তা নিশ্চয় কৰিব আৰু আমি আশা কৰোঁ যে আমি মাজুলী মানুহ হিচাপে মই কৰ্মচাৰী বুলিয়ে ক'বলৈ বিচৰা নাই মই আমি মাজুলী মানুহ হিচাপে পাই আমাৰ ফেৰীকেইখন চলাচল কৰি নাথাকিলে যথেষ্ট অসুবিধা হয় আৰু আমাৰ বৰ্তমান অৱস্থাত আগন্তুক ৰাস পালনামো আছে গতিকে আমাৰ উৰ্দ্ধতম কৰ্তৃপক্ষই বৰ্তমান আমাৰ যি যাতায়াতী ব্যৱস্থা জলপথৰ তাৰ বান্দালিঙকে আদি কৰি আৰি কাটিৰ পৰা ধৰি বিভিন্ন কৰিবলগীয়া আছে আৰু সেইখিনি কৰিবলৈ প্ৰস্তুতি চলাইছেই আৰু কৰিও আছে এতিয়া ঘাট স্থানান্তৰিত কৰিবলগীয়া হ'ব ঘাটটো স্থানান্তৰ কৰিবলগীয়া হ'ব পাৰে আৰু আমি এসপ্তাহমানৰ পাছতহে গম পাম যিহেতু পানীটো বৰ্তমান কমি আছে আমাৰ এটা কথা হয় পানীটো কমি গ'লে খুঁটিটো ঠেক হয় খুঁটিটো ঠেক হ'লে দ হয় গতিকে আমি আঠদিন দহদিনমানৰ পিছত আমি বুজি পাম আৰু বৰ্তমান ফেৰীখিনি আমাৰ চলাচল কৰি আছে যদিও কিছু বালি চটৰ কাৰণে আমাৰ অসুবিধা হৈছে নোহোৱা নহয় কিন্তু পৰৱৰ্তী আমাৰ এইখিনি নিৰাময় কৰাৰ ব্যৱস্থা ইতিমধ্যে আমাৰ মূল উৰ্দ্ধতম কৰ্তৃপক্ষই চিন্তা চৰ্চা কৰি আছে ধন্যবাদ আৰু আচলতে সমন্বয়ৰ বাৰ্তা বহন কৰা অসমীয়াৰ আয়ুস ৰেখাস্বৰূপ এই মহাবাহুৰ লগতে সমান্তৰালভাৱে সোৱণশিৰিৰ যি নদী বান্ধৰ বাবে সোৱণশিৰি যেনেদৰে অস্বাভাৱিক ৰূপত শুকাই গৈছে যেনেদৰে মাজুলীৰ এখন বৃহৎ নদী মাজুলীৰ মাজেৰে বৈ যোৱা তুনি নদী যেনেদৰে মৃত্যু ঘটিলে মৃত্যুৰ মুখত পৰিলে তেনেদৰে আচলতে বৰ্তমান মহাবাহু ব্ৰহ্মপুত্ৰ অস্বাভাৱিকভাৱে শুকাই যোৱাৰ বাবে সকলোৱে উদ্বিগ্নতা প্ৰকাশ কৰিছে মই মন্তব্য ল'ম আচলতে মাজুলীৰ মাজেৰে বৈ যোৱা তুনি নদীখন সোৱণশিৰিখন আৰু বৰ্তমান মহাবাহু ব্ৰহ্মপুত্ৰ সকলো উদ্বিগ্ন হৈ পৰিছে নিশ্চয় উদ্বিগ্ন হ'বৰে কথা কাৰণ আমি নদীপৰীয়া মানুহ নদীয়ে আমাৰ জীৱন নদীৰ অবিহনে আমাৰ জীৱনৰ কোনো মূল্য নাই কাৰণ নদীৰ পৰা আমি সকলোবিলাক পাই থাকোঁ মৰম চেনেহ বায়ু বতাহ পানী সকলোবিলাক আমি নদীৰ পৰা পাই আছোঁ আৰু সেই নদীবিলাকক আমি জানি শুনিও যেনেকৈ তুনি নদীখন আমি হত্যা কৰিলোঁ তুনি নদীখন মাজুলীৰ মানুহে হত্যা কৰিছে এইটো অন্য বেলেগ কথা নহয় বানপানী সোমাব বানপানীয়ে আমাৰ ঘৰ বাৰী ডুবাব সেইটো ভাবি সেইটো ভয়তেই নদীখনক সেইখিনিতে বন্ধ কৰি দিয়া হ'ল এতিয়া মই সাধাৰণ এটা উদাহৰণ দিছোঁ এই ব্ৰহ্মপুত্ৰৰ বুকুৱেদি বৈ অহা পানীখিনি তুনিয়েদি সোমাই গোটেই মাজুলীখন ভৰপূৰ কৰি ৰাখে মাজুলীখনত প্ৰাণ শক্তি যোগান ধৰে নদীৰ মাছ পুঠিৰ পৰা আৰম্ভ কৰি পলসুৱা পলসৰ পৰা আৰম্ভ কৰি শস্য পথাৰবিলাক সাৰুৱা কৰে এতিয়া তাতে আমি নদীখনক মুখতে বন্ধ কৰি পেলালোঁ মানে হত্যা কৰিলোঁ আৰু কালক্ৰমত কি হ'ল এতিয়া নদীখন তুনি নদীখন মেটেকা পিটনিৰে ভৰপূৰ হ'ল তাৰোপৰি মানুহবিলাকে আজিকালিতো সঘনাই প্লাষ্টিকৰেই ব্যৱহাৰ কৰে প্লাষ্টিকৰ আৱৰ্জনাৰে নদীৰ বুকু পুতি পেলালে তুনি নদীৰ বুকু পুতি পেলালে এতিয়া আমাৰ সেই গাঁওবিলাকৰ মানুহে পিণ্ড দিবলৈকো পানী অকণমান নাপাব পিণ্ড দিলে যে জলত পিণ্ড দিয়েগৈ পিণ্ড দিবলৈকো পানী অকণমান নাপাব কাৰণ পানীৰ ভূগৰ্ভৰ পানীও শুকাই গৈছে আৰু নদীও পিটনি আমি নদীখনক পিটনিলৈ পৰিৱৰ্তন কৰি নিজে নিজে পুতি পেলাইছোঁ গতিকে নদীখন এদিন আমি হত্যা কৰিলোঁ আৰু সেই হত্যা কৰা নদীখনে পুনৰ প্ৰাণ পাই নুঠে যিখন নদীত সাঁতুৰি নাদুৰি আমি ডাঙৰ হৈছিলোঁ যিখন নদীত পিয়াহৰ পানী খাই পিয়াহ গুচাইছিলোঁ
সেই নদীখন এতিয়া আৰু নদী হৈ নাই, এটা বিষাক্ত আৱৰ্জনা পৰিণত হ'ল। গতিকে সেইধৰণে আমি তুনি নদীক হত্যা কৰিলোঁ। ঠিক আমি যেনেকৈ তুনি নদীক হত্যা কৰিলোঁ, সেইফালে দিছৈপৰীয়া মানুহে দিছৈখনক হত্যা কৰিলে, গেলাবিলৰ মানুহে গেলাবিলক হত্যা কৰিলে। এনেকৈ বিভিন্ন অঞ্চলত এই সৰু সৰু নদীবিলাকত আমি মানুহৰ মানে খন্তেকীয়া সুবিধাৰ কাৰণে নদীবিলাকক দিনক দিনে আমি হত্যা কৰি আহি আছোঁ। আৰু এই হত্যাৰ বাবে ৰাইজো জগৰীয়া আৰু চৰকাৰো জগৰীয়া। আৰু বৰ্তমান মহাবাহু যিহেতু অস্বাভাৱিক শুকাই গৈছে, গতিকে তাৰ একেবাৰে খৰাং হৈ পৰিছে। এই কথাটো মই 2010 চনমানতে দৈনিক অসমত এটা আৰ্টিকল লিখিছিলোঁ মুক্ত কণ্ঠত। তাত এটা বস্তু আছিলে, বেছি লিখা নাই, যে মই মোৰ দৃষ্টিৰে মই দেখিছিলোঁ যে ব্ৰহ্মপুত্ৰখন এদিন মৰুভূমি হ'ব, আৰু এই মৰুভূমিখনত মাজুলীখন যদি ভগৱানে কৰে তেতিয়াহ'লে মাজুলীখন এখন মৰুদ্যান, ক্ষুদ্ৰ মাত্ৰ এখন মৰুদ্যান হৈ থাকিব। কাৰণ এই মাজুলীৰ ভিতৰে বহুতো মানে বিল চিলবিলাক যে আছে, সেইবিলাকে হয়তো নদীখন মানে মাজুলীখন অকণমান হ'লেও জীপাল কৰি ৰাখিব। এতিয়া কথাটো এইটো, আজি 2010 চনৰ পৰা এতিয়া এই 12-13 বছৰ পৰিৱৰ্তনটো বৰ সোনকালে দেখিলোঁ। মানে মই যিটো ভাবিছিলোঁ যে অলপ দিন দীঘলীয়া হ'ব, কিন্তু নহ'ল, মানে খুব সোনকালে হ'ল ঘটনাটো। এই ঘটনাটো খুব সোনকালে হ'ল, সোনকালে হ'ল মানে এতিয়া এই আহিন কাতি মাহত ইয়ালৈকে পানী থাকে, কাছ বগাই ফুৰে, কাছই নদীত বুৰ মাৰে। এই যে মাটিবোৰ দেখিছে এতিয়া, এই মাটিবোৰ আগতে পানী থাকিলেহেঁতেন, এই আহিন কাতি মাহত আগৰ পানী থাকে, এতিয়া নাই, শুকাই গ'ল। এতিয়া ব্ৰহ্মপুত্ৰ নদীখনৰ প্ৰায় 40% পানী চীনে লৈ গ'ল, ভাৰত চৰকাৰে মাতিলে জানো, প্ৰতিবাদ কৰিলে জানো, একো নকৰিলে। ইফালে চিয়াং নদীখন শুকাই শিল ওলাই গ'ল, গলিৰ শিল ওলাই গ'ল, ভাৰত চৰকাৰে কিবা কৰিলে জানো, চিয়াঙেদিয়েতো ব্ৰহ্মপুত্ৰখন আহি আছে। অলপতে মই অৰুণাচলত গ'লোঁ, অৰুণাচলত গৈ পেলাই দেখিছোঁ যে ওপৰৰ পৰা গোটেই নদীখন শুকাই গৈছে। তেতিয়াই মই আৰু ভাবিছোঁ যে আমি সোনকালেই মৰুভূমিৰ বেদুইনত পৰিণত হ'ম, আমি অসমৰ মানুহবিলাক মৰুভূমিৰ বেদুইনত পৰিণত হ'ম। এতিয়া সোৱণশিৰি যিটো জলবিদ্যুৎ, সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বনাইছে, তাৰ যিমানখিনি পৰিকল্পনাৰ কথা তেওঁলোকে কৈছিল সেইবোৰতো নাই কৰা, কেৱল বিজুলী উৎপাদন আৰু ভাৰতবৰ্ষৰ অন্যান্য ঔদ্যোগিক নগৰবিলাকলৈ বিজুলী যোগান হ'ব, অসমে পাব মাত্ৰ তাৰ পৰা 12% আৰু লোকচানখিনি ভৰিব 100% অসমে। যেতিয়া সেইটো ভাগিব বা তাৰ পৰা পানী বানপানীৰ সময়ত বাৰিষাৰ সময়ত যদি তাৰ পৰা পানী এৰি দিয়ে, তেতিয়াহ'লে আমাৰ মাজুলীখনৰ যিবিলাক ওখ ৰাস্তা, সেই ওখ ৰাস্তাবিলাকৰো 4-5 মিটাৰ ওপৰেদি পানী বাগৰিব, তেতিয়া আমাৰ অৱস্থা কি হ'ব? নিশ্চিতভাৱে মানে অশনি সংকেতৰ দিশে গতি কৰিছে সমগ্ৰ মানৱ সমাজ। আৰু বৰ্তমান ব্ৰহ্মপুত্ৰ সোৱণশিৰি যি অস্বাভাৱিক হাৰত জলস্তৰ কমি গৈছে, হ্ৰাস পাইছে, ইয়াকে লৈ সকলো উদ্বিগ্ন হৈ পৰিছে। কাৰণ সমন্বয়ৰ বাৰ্তা বহন কৰা অসমীয়াৰ আয়োগ ৰেখাস্বৰূপ এই নদীসমূহ যদি শুকাই যায়, খৰাং হৈ যায়, তেতিয়াহ'লে সমগ্ৰ অসমখনে এক মৰুভূমিত পৰিণত হ'ব বুলি সকলোৱে উল্লেখ কৰিছে। গতিকে এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনৰ নিশ্চিতভাৱে কৰণীয় আছে।